হয়, মই নতুনকে ভাৰতীয় জনতা যুৱ মৰ্চা বঙাইগাঁও জিলাৰ সভাপতি লাভ কৰিছোঁ। আজি 1.5 মাহমান হ'ল। মই এই আইতাজনীক ইয়াৰ আগতে আহিছিলোঁ, আহি তেওঁৰ দুৰ্দশাৰ বিষয়ে মই বুজ লৈছিলোঁ। তেতিয়া মই কৈছিলোঁ যে আপোনাক মই, যিহেতু মই নতুনকৈ সভাপতি দায়িত্ব লাভ কৰিছোঁ, আপোনাক চৰকাৰী ঘৰেই হওক বা বিভিন্ন ধৰণৰ চৰকাৰী আঁচনিবিলাক মই এই আইতাজনীক মই দিয়াম আৰু। আজি কি কৰিলা তোমালোকে? আজি মই প্ৰতি বছৰে মই যি গৰীব দুখীয়া মানুহ আছে তেওঁলোকক মই ভোগালী বিহুৰ এই প্ৰাকখনত মই তেওঁলোকক যিবিলাক একেবাৰে দুখীয়া, যিসকলে মানে একদম আৰ্থিকভাৱে দুখীয়া, তেওঁলোকক মই যিয়ে মানে চিৰা পিঠা লাড়ু এইবিলাক নিজৰ মানে কিনি সামৰ্থ্য নহয় আৰু কিনিবলৈ, আৰু তেওঁলোকে এই ভোগালী বিহু যি আমি দৈ চিৰা মাছ মাংস এইবিলাক বিভিন্ন ধৰণৰ আমি যি ফূৰ্তি কৰোঁ আনন্দ কৰি খাওঁ, এইখিনি এই গৰীব মানুহখিনি মানে ইয়াৰ পৰা বঞ্চিত হৈ থাকে। এই উদ্দেশ্যে মই আজি ৰাতিপুৱা 10টা বজাত ওলাইছোঁ আৰু আমাৰ উত্তৰ হালমাৰাৰ বিভিন্ন ঠাইত, খগৰপুৰ, গাৰো দোকান, উত্তৰ হালমাৰা, বাখলগাঁও আদি বিভিন্ন ঠাইত যিবিলাক আমাৰ একবাৰ সমাজত মানে একেবাৰে দুখীয়া শ্ৰেণীৰ মানুহ আছে, যিয়ে মানে বজাৰ কৰিবলৈ সক্ষম নহয় একেবাৰে, তেওঁলোকক মই দৈ চিৰা পিঠা বিভিন্ন ধৰণৰ বস্তু আজি তেওঁলোকক মই বিতৰণ কৰিলোঁ। আপোনাৰ কিমান মাটি আছিল ইয়াতে? এতে 2 বিঘা আছিল। তো ৰেলে যেতিয়া মাটি লল, মাটি লোৱাৰ পাছত আপুনি কিয় পালনে? কিছুই নাই পাং, 5 পইচাও নাই পাং। আপুনি কেনেকৈ চলি আছে এতিয়া? খুজি আমাৰ গিয়া খাং, কণ্ট্ৰলে চাউলখিনি পাং, একে দিয়ে খাই আছোঁ। কোনো ৰেল বিভাগে যে মাটি লল আপোনাৰ এই 2 বিঘা মাটিত, গছ পোৱা নাই? কি কি আছিল, গছ গছনিও আছিল? আম কাঠল চব আছিল, বাঁহ গছ চবেই আছিল, পাছে 1.5 পইচাও নাপালোঁ মই। তেওঁলোকক আপুনি লগ কৰিছিল? ৰেলৰ মানুহখিনিক লগ কৰিছিল আপুনি, কথা পাতিছিল? কি কয় ৰেলৰ মানুহে? কৈছে মই কওঁ বাবা গোটাই মাটিখিনি যদি লৈ যাস ৰেলতে, মইতে ক'ত থাকিম? কয় ভগৱান আছে, ভগৱান আছে, এইরকম কৈছে। আজিলৈকে একোৱে নাপাল? একোৱে নাপালোঁ। এতিয়া আপুনি অসমৰ মুখ্যমন্ত্রী কি অনুরোধ জনাব হিমন্ত বিশ্ব শর্মাক? মোক একটা ঘর লাগে বাবা। বৰ্তমান খালি খৰ্তা লাগে। আমার